হাই, কি খবৰ? আজি আকৌ পুনৰবাৰ আহি গ'লোঁ মই আপোনালোকৰ মাজলৈ। আচলতে আপোনালোকে ইমান ধুনীয়াকৈ মৰম দিছে, চেনেহ দিছে, কিয় নাহিম, নহাকৈ কেনেকৈ থাকিম, গতিকে তেনেকুৱা ধৰণৰ কথা। আচলতে বিহুৰ অনুষ্ঠানসমূহ বৰ্তমান শেষ হৈ আহিছে লাহে লাহে, গতিকে তাৰ মাজতে মই এতিয়া সময় পাম। এতিয়া মই প্ৰত্যেক দিনেই আপোনালোকৰ মাজলৈ আহিবলৈ চেষ্টা কৰিম। আজি আমি কথা পাতিম যে আচলতে বহুতে কমেণ্ট কৰি কৈছে যে বোলে বিতুপন দা বাঁহীত হাই পৰা মানে ল'ত গ'লে, ল'ৰ পৰা হাই গ'লে কেতিয়াবা বাঁহী নবজা হয়গৈ, ফুকটো দিব পৰা নাই বাঁহীত। আৰু আচলতে বহুতে বাঁহীৰ মানে কেনেকৈ লয়, আচলতে সেইটো বহুতে ভালদৰে নাজানে কেনেকৈ ল'লে মানে ভাল হয়। আৰু লগতে বাঁহীত ফুক আছে, বহুত বহুত ষ্টাইলত, বেলেগ বেলেগ ষ্টাইলত ফুক আছে, গতিকে সেই বিষয়ে কথা পাতিম। আৰু এটা কথা কওঁ আপোনালোকক, যে মই যে থাৰ্ড পাৰ্টটো দিছিলোঁ সেইটো বজালে নে নাই বাৰু? যদি বজাইছে এটা কমেণ্ট কৰি কৰি জনাব দেই। আৰু তাৰপিছত মই নতুন ভিডিঅ' আকৌ দিম, 4 নম্বৰ ষ্টেপটো তেতিয়া আহি যাব, গতিকে আপোনালোকে কমেণ্ট কৰি কৰি জনাব, সেইখিনি যদি ক্লিয়াৰ হৈছে মই সেইখিনি দি দিম। নেক্সট ভিডিঅ'ত আপোনালোকে পাব যিটো 4 নম্বৰ ভিডিঅ' আহিব সেইটো পাব। কিন্তু আচলতে আজিৰ যিটো ভিডিঅ', এইটো ভিডিঅ' কিহৰ কাৰণে দিম, যে এইটো ভিডিঅ' আচলতে মই প্ৰথম প্ৰথমেই দিব লাগিছিল, কিন্তু প্ৰথম প্ৰথম দিয়া নহ'ল, গতিকে আজি দিছোঁ, আপোনালোকে বেয়া নাপাব, বেয়া নাপাব আৰু দেই। এইটো বাৰে বাৰে ক'লোঁ আৰু, বেয়া পালে আপোনালোকৰ মৰম নাথাকিলে বাকী মোৰ একো নাই আৰু, গম পায় সেইটো। আজি কথা কি পাতিম আপোনালোকে গম পালেই। আৰু তাৰ মাজতে এটা কথা কওঁ যে 27 মে' তাৰিখৰ পৰা আপোনালোকৰ মোৰ এইটো ইউটিউব চেনেল বিতুপন বড়ো মিউজিকেলত নতুন এটা অনুষ্ঠান সম্প্ৰচাৰ কৰা হ'ব। আগতে আচলতে মই ফেচবুক যোগে সম্প্ৰচাৰ কৰিছোঁ সেই অনুষ্ঠানটো। অনুষ্ঠানটোৰ নাম আছিলে বিতুপন অনুষ্ঠানটোৰ নাম আছিলে মোৰ খুৰৰ চন্দ্ৰীৰে চুই যাম আপোনাৰ হৃদয়। সেই শ্ব'টো আপোনালোকৰ মাজত ইউটিউব যোগে মই সম্প্ৰচাৰ কৰিম। বিগ স্পেচিয়েল শ্ব' হিচাপে আপোনালোকৰ মৰম চেনেহ ইমান দিছিলে সেই অনুষ্ঠানটোত, মই পাহৰিব পৰা নাই আজিও। কম সময়ৰ ভিতৰত সকলোৱে ভাল পাইছিলে, গতিকে লাহে লাহে আগবাঢ়িম এতিয়া, আপোনালোকে সকলোৱে সহযোগ দিয়ক, সেয়ে লাগে, বাকী বেলেগ একো নালাগে, মৰম চেনেহ দিয়ক আৰু বাছ, সেইখিনিয়ে লাগে। বাকী মই বাহিৰ টিউটৰিয়েল ভিডিঅ'ও দি থাকিম, তাৰ মাজতে সেই থাকিব মোৰ সুৰৰ চন্দ্ৰেৰে চুই যাম আপোনাৰ হৃদয়, সেইটো অনুষ্ঠান আপোনালোকৰ বাবেই সেই অনুষ্ঠানটো মই কৰিছিলোঁ আচলতে। চ' আপোনালোকে সকলোৱে সহযোগ দিব বুলি আশা থাকিলে, যি কি নহওক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আকৌ পুনৰবাৰ, যিহেতু আমি আগৰ পৰাই চি শ্বাৰ্প বাঁহী বজাই আহিছোঁ, গতিকে আজি আকৌ পুনৰবাৰ চি শ্বাৰ্পৰ বাঁহীটো ল'লোঁ। আজি আমি কথা কি পাতিম আপোনালোকে গম পালেই, যিহেতু আচলতে বাঁহী কেনেকৈ ল'ব লাগে বহুতে নাজানে, আচলতে বাঁহী কেনেকৈ ল'ব লাগে, বেয়া নাপাব দেই নজনাসকল, আপোনালোকক জনাবলৈহে কৈছোঁ আৰু দেই, বেয়া নাপাব সেইটো। যি কি নহওক বাঁহী আমি এনেকৈ ল'ব লাগে, ঠিক আছে, এনেকৈ এইটো হাত ল'লোঁ, ইয়াতে এনেকৈ ল'লোঁ, লৈ পেলাই এনেকৈ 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 এই তলৰ ফালে এইটো আঙুলি এনেকৈ থাকিব, কাৰণ ইয়াতে এইটো আঙুলিৰে আমি মানে বাঁহীটো ধৰি ৰাখিব লাগিবতো, গতিকে এইটো আঙুলি এনেকৈ থাকিব চাওক। তাৰপিছত এইটো আঙুলি তলৰ ফালে নাথাকে, ওপৰ ফালে থাকিব, জাষ্ট মই দেখুৱাৰ কাৰণে হেৰি কৰিলোঁ আৰু। যি কি নহওক এনেকৈ ল'লোঁ, এইটো চালে ল'লোঁ, তাৰপিছত এইখন হাত আকৌ এনেকৈ আহিব, তলৰ ফালে ল'ব, এনেকৈ লৈ পেলাই এনেকৈ দিব, এনেকৈ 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 নাই হৈ গ'ল, চাইছে, এইটো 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 ষ্টাইলত লৈ পেলাই এইটো আমি ইয়াতে থৈ দিম। তলৰ ফালে থ'লে দিগদাৰ হয় এনেকৈ আঙুলি, মানে যেতিয়া আপুনি খেলিব তেতিয়া অলপ দিগদাৰ হ'ব, গতিকে ওপৰৰ ফালে থৈ দিব, এনেকৈ থৈ পেলাই শুকাওঁতে এনেকৈ শুকাব, ঠিক আছে। এতিয়া ফুকটোৰ বিষয়ে কওঁ, ফুকটো আচলতে আপোনালোকে এনেকৈ এনেকৈ ইমান মানে এনেকৈ ইমান ইফালে নিদিব, তেতিয়া দিলে মানে ফুকটো মানে ভাল নহ'ব, গতিকে আপোনালোকে যেনেকৈ মানে সহজ হয় তেনেকৈ দিলে ধুনীয়াকৈ চাউণ্ড ওলাব, তেনেকৈ দিব, ঠিক আছে, পুৰা এনেকৈ চিধাকৈ ল'ব, এনেকৈ দিব। আচলতে ল'ৰ পৰা হাই যাব পৰা নাই বোলে আপোনালোকে, গতিকে ল'ৰ পৰা হাই গৈ আছোঁ মই এতিয়া, আপোনালোকে চাওক দেই,
সাৰে গামাটোকে দেখুৱাই দিওঁ, তেতিয়া হলে সহজ হ'ব, আপোনালোকে বুজি পাব ভালকে। চাব, এইটো লো, যেতিয়া আমি পা পাম, পাৰ পৰা যদি আমি অলপ ফুকটো অলপ জোৰে দিম, তেতিয়াই আপোনালোকে হাই নোটকেইটা পাই যাব। চাব, দেখিলে আমি পাৰ পৰা পুৰা অলপ জোৰে ফুক দিম, তেতিয়াই হাই নোটকেইটা পাই যাম, ঠিক আছে। আকৌ চা নি ঝা পা মা গা ৰে চা, আকৌ হাই অলপ, আকৌ লাষ্টৰ যেতিয়া আমি হাইৰ পৰা আহিম লোডলৈকে, লোড আহোঁতে আমি হাই চাহটো একদম চা অলপ জোৰে ফুকাম, চা নি ধা পা পাৰ লগে আমি জোৰে ফুকাম, ফুকাই পেলাই মাৰ পৰা আমি লাহে লাহে মানে ফুক পাৰ পৰা আমি জোৰে ফুকালোঁ, ঠিক আছে। মাৰ পৰা আমি লাহেকৈ ফুকাম, লাহেকৈ ফুকালে আমি আকৌ লো নোটকেইটা পাই যাম, ঠিক আছে। এইটোৱেই ফুক আচলতে বাঁহীটো। তাৰপিছত মই কথা পাতিছিলোঁ যে আচলতে বাঁহীত ফুকৰ ষ্টাইলৰ বিষয়ে, ঠিক আছে। ষ্টাইল আছে, এনেকুৱা ষ্টাইল আছে, এটা প্লেইন ষ্টাইল, তাৰপিছত এনেকৈ আছে, মানে এই ছিষ্টেম, মানে আপোনালোকৰ শ্বৰ্ট শ্বৰ্টকৈও আছে এটা ফুক, তাৰপিছত আৰু এটা ফুক আছে। মই মানে এইটোৱেই বুজাব বিচাৰিছোঁ যে আপোনালোকে অলপ সোনকালে পাৰক আৰু অলপ সহজে বুজি পাওক আপোনালোকে দেই। চ' ইমান ক্ৰিটিকেলকৈ মই বুজাব যোৱা নাই, যিমান পাৰোঁ সহজে বুজাই আছোঁ, গতিকে আপোনালোকে অলপ ভালদৰে চাব ভিডিঅ'টো, তেতিয়া ভালকৈ বুজি পাব। আৰু বহুতে কমেণ্ট কৰি কয় যে বুজি পোৱা নাই, কিবা পোৱা নাই, আচলতে মই বুজি নোপোৱাকৈ আচলতে মই শিকোৱাই নাই। যদি কোনোবাই বুজি পোৱা নাই, মই সেইটো কিয় বুজি পোৱা নাই, মই নিজে বুজিয়ে পোৱা নাই, ঠিক আছে। যি কি নহওক, বুজি নোপোৱাসকল আপোনালোকে মোক কল কৰি ভালকৈ সুধি ল'ব পাৰে। মোৰ নাম্বাৰটো সিদিনাখন দিছোঁ, আজিও আকৌ এবাৰ দিওঁ, 6900759101, 6900759101, কল কৰি জনাব পাৰে। আচলতে বহুতে ফোন কৰিছিলে সিদিনাখন, আচলতে ভালকৈ কথা পাতিব নাপালোঁ, কাৰণ সেই মুহূৰ্তত মই অনুষ্ঠানত, বহাগৰ মাহ চলি আছিলে, গতিকে বহাগৰ মাহত আমি কৃষ্ণসকলে আৰু সদায় ঘূৰি ফুৰোঁ, গতিকে সেইটোৱে কথা আৰু। যি কি নহওক, আমি এতিয়া দুটা ফুক দিলোঁ, ফুকৰ ফালে আগবাঢ়ক, আৰু কথা ক'লে গৈ মানে ক'ৰবালে গৈ পাওঁ যা দেই, সেইটো বেয়া নাপাব। যি কি নহওক, ষ্টাইলটো এটা আছে, এইটো ষ্টেট এটা আছে, মানে শ্বৰ্ট শ্বৰ্ট এটা আছে, আৰু এটা আছে, এইটো এটা ফুক আছে, তাৰপিছত এইটো এটা আছে, এই ছিষ্টেমত আছে, এই ছিষ্টেমতো আছে, এই ছিষ্টেমতো আছে, গতিকে এইখিনি আপোনালোকে চাওক, ট্ৰাই কৰক, আৰু ট্ৰাই কৰি পেলাই এদিন ধুনীয়া এজন বাঁহীবাদক হ'ব। তো হ'লে আৰু এই বিতুপনক পাহৰি নাযাব দেই, বুজিছে নাই। যি কি নহওক, সকলোকে শুভেচ্ছা থাকিল, ভালদৰে কৰক, সকলোৱে ভালদৰে প্ৰেক্টিছ কৰক, এইখিনিকে ক'লোঁ। আৰু বাকী আপোনালোকে আগত দিয়াখিনি প্ৰেক্টিছ কৰক, আৰু তাৰপিছত মোক কমেণ্ট কৰিবা, মেছেজ কৰি হ'লেও জনাব যে যদি ক্লিয়াৰ হৈছে সেইটো, গতিকে আৰু তাৰ পিছৰ ষ্টেপটো আহিমগৈ। আৰু মোৰ নতুন অনুষ্ঠানটোত আপোনালোকে সকলোৱে সহায় সহযোগ কৰিব বুলি মই একদম বহুত আশাবাদী, কাৰণ আপোনালোকে ইমান ধুনীয়াকৈ ছাপৰ্ট দিছে সকলো ভিডিঅ'তে মোৰ, গতিকে সেইটো অনুষ্ঠানত আপোনালোকে সকলোৱে ছাপৰ্ট কৰিব বুলি আশাটো ৰাখিমেই, আশা ৰাখিবলগীয়া কথা। গতিকে এইখিনিকে কৈ আজিৰ ভিডিঅ'টি সামৰিছোঁ, নেক্সট আমি কথা পাতিম, আৰু ষ্টেপ যিটো আহিব সেইটোৰ বিষয়ে কথা পাতিম, আৰু তাৰপিছত নেক্সট আমি কথা পাতিম আচলতে এটা বাঁহীত দুটা স্কেল বজাব পাৰি, আৰু মাইনৰ স্কেলেৰে তিনিটা স্কেল বজাব পাৰি, গতিকে আমি সেই তিনিটা স্কেল কেনেকৈ বজাম আচলতে তাৰ বিষয়ে কথা পাতিম।
তো আজিলে সামৰিছোঁ ভিডিঅ'টি, ধন্যবাদ।